নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ এইখিনি হৈছে কলডিলৰ আচাৰ মই বৰ্তমান চামুচখনৰ সহায়ত ঠাণ্ডা কৰি আছোঁ এই আচাৰখিনি কেনেধৰণে বনালোঁ কেনেধৰণে কি দিলোঁ সকলোখিনি মই বিৱৰি আপোনালোকৰ মাজত কৈ দিম কেইগৰাকীমান বান্ধৱীয়ে মোক ৰিকুৱেষ্ট কৰিছিলে কেনেধৰণে কলডিলৰ আচাৰ বনোৱা হয় কলডিল কিমান লৈছোঁ তাৰ অনুপাতে মছলা দিব লাগে ইয়াত মই দুটা কলডিল লৈছোঁ সেয়েহে এক চামুচ ৰেড চিলি এক চামুচ জিৰা এক চামুচ বগা সৰিয়হ নিমখ হালধি সোৱাদ অনুযায়ী আচাৰ কিমানখিনি বনাইছে তাৰ ওপৰত ডিপেণ্ড কৰিব নিমখ হালধিটো কলডিলখিনি প্ৰথমতে এনেধৰণে কাটি ল'ব চাওক এনেধৰণে সৰু সৰুকৈ কাটি ল'ব এটা ভিডিঅ' সম্পূৰ্ণ দিয়া আছে কাৰণে সম্পূৰ্ণ দেখাই দিব পৰা নাই আপোনালোকে বুজি পাব মই কৈ গৈছোঁ এনেধৰণে কাটি লৈ বইল কৰিব বইল কৰি হাফ বইল কৰিব কিন্তু হাফ বইল কৰাৰ পাছত এঘণ্টাৰ বাবে ৰ'দত দিব ৰ'দত দি পেলাই অলপ অলপটো শুকোৱা লিখা হ'বই আৰু পানীটো সম্পূৰ্ণ শুকাই যাব পানী থাকিলে আচাৰ কিন্তু ভাল নহয় কলডিলৰ আচাৰ বনাব জানিলে যথেষ্ট সুন্দৰ হয় খাবলৈ চাওক কলডিলৰ খুব ভাল ভাল গুণ আছে সেয়েহে দেখুৱাই দিছোঁ এতিয়া বইল কৰি আছোঁ মানে অকণমান অকণমানহে দেখুৱাইছোঁ গোটেইখিনি দেখাই দিয়া নাই আপোনালোকে মোৰ ভিডিঅ'টো চাব আগৰ ভিডিঅ'টো মই লিংকটো দি দিম সুন্দৰকৈ তাত বুজাই দিয়া আছে সেয়েহে অকণমান বনাই আগৰ লিংকটো মই ইয়াতে দিবৰ বাবে আপোনালোকক দেখুৱাইছোঁ আৰু ৰিকুৱেষ্ট কৰাৰ কাৰণে আৰু অকণমান দেখুৱাই দিছোঁ ৰিকুৱেষ্ট কৰাৰ বাবেহে দেখুৱাইছোঁ অকণ অকণ দেখুৱাইছোঁ কোনেও ভুল নুবুজিব আগৰ ভিডিঅ'টো মই লিংকটো ইয়াত দি দিম আপোনালোকে চাব কলডিলৰ আচাৰ কেনেকৈ বনোৱা হয় সম্পূৰ্ণ দেখুৱাই থোৱা আছে ইয়াত মই সম্পূৰ্ণ দেখুৱাই দিয়া নাই এঘণ্টা ৰ'দত দিয়াৰ পাছত কলডিলখিনি তেল নিমখ হালধি জলকীয়া ৰেড চিলি বগা সৰিয়হ গোটা জিৰা কালজিৰা সকলোখিনি দুচামুচ দুচামুচ দিছোঁ কাৰণ মই ইয়াত আপোনাৰ কলডিল দুটাহে লৈছোঁ সেয়েহে দুই চামুচ দিছোঁ আৰু গোটেইখিনি একেলগে দি তেল মানে জোখমতে দিছোঁ আচাৰহে তেল অকণমান বেছি দিলোঁ আপত্তি নাই ঠাণ্ডা হোৱাৰ পাছত এনেধৰণে বৈয়ামত ভৰাইছোঁ চাওক চিচাৰৰ বৈয়ামত ভৰালে বেছি ভাল প্লাষ্টিকতো থ'ব পাৰে কিন্তু বেছি দিনলৈ ভাল হৈ নাথাকিব এই আচাৰখিনি চিচাৰৰ বৈয়ামত থ'লে সঁচাকৈ বহু দিনলৈ খাব পাৰিব মইতো ডেৰ বছৰ দুবছৰলৈকে খাওঁ একো নহয় কিন্তু ইয়াতে এটা কথা আছে ইয়াত এটা বস্তু যোগ কৰিব লাগিব আপোনালোকে চাই থাকক কি যোগ কৰিম ইয়াত এনেধৰণে আচাৰখিনি ভৰোৱাৰ পাছত আচাৰকেইটা মুখলৈকে নভৰাব চাওক দেখুৱাই দিছোঁ একেবাৰে মুখলৈকে কেতিয়াও নভৰাব আৰু ওপৰতে এক চামুচ ভিনেগাৰ দিব এইটো সৰু বৈয়াম সেইকাৰণে এক চামুচ দিম আৰু কিবাকিবি আছে আজি আপোনালোকক দেখুৱাই দিছোঁ এই তৰকাৰীখন খাবলৈ যথেষ্ট সুন্দৰ হৈছে কেনেকৈ বনালোঁ মই লাইভ কৰি দেখুৱাইছিলোঁ যদি কোনোবাই চোৱা নাই আশা ৰাখিছোঁ আপোনালোকে চাব এয়া চাওক শ'ল মাছৰ তৰকাৰী আপোনাৰ বনাইছিলোঁ পানীলাও পানীলাওৰ লগত বনাইছিলোঁ কেনেধৰণে বনাইছিলোঁ লাইভত দেখুৱাইছিলোঁ যদিহে আপোনালোকে চোৱা নাছিলে চাব বুলি আশা ৰাখিলোঁ বৰ সুন্দৰ হৈছে বৰ মানে খাবলৈ বহুত টেষ্টি হৈছে আৰু হেলদি হয় আপোনালোকে চাব কি দিলোঁ ইয়াত কি নাই দিয়া সকলোখিনি চাব অকণমান দেখুৱাই দিছোঁ শ'ল মাছ আছিলে 5 কেজি সেয়েহে দুভাগ কৰিলোঁ এইভাগ বনালোঁ আপোনাৰ পানীলাও দি এভাগ বনালোঁ নৰসিংহ দি সকলোখিনি মই লাইভত দেখুৱাই দিছিলোঁ যদি আপোনালোকে চোৱা নাই প্লিজ চাব কেনেধৰণে বনাইছিলোঁ চাব বুলি আশা ৰাখিছোঁ আৰু এয়া চাওক দেখিবলৈ বৰ ধুনীয়া হৈছে এতিয়া বনাই থৈছোঁ অকণমান ঠাণ্ডা হোৱাৰ পাছত খাম আৰু মানে গৰমে গৰমে খাব পৰা নাই যিহেতু যথেষ্ট গৰম আৰু আজি দিনটো এনেধৰণেই অকণমান অকণমান আপোনালোকৰ মাজলৈ লৈ আহিলোঁ সকলোৱে চাব আৰু কমেণ্ট কৰিব ভিডিঅ'বিলাক চাই আপোনালোকে কেনেকুৱা পাইছে যদি নতুন কোনোবাই চাই আছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই ৰাখিব এয়া চাওক নৰসিংহ দি বনোৱা এইফালে পানীলাও দি বনোৱা সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ আপোনালোকে মোক যথেষ্ট সহায় কৰিছে আজি মই এবছৰ নহওঁতেই যথেষ্টখিনি আগবাঢ়িছোঁ আপোনালোকে সদায় যাতে এনেধৰণে মোক সহায় কৰে আৰু আগুৱাই নিয়ে তাৰে কামনা কৰিলোঁ শেষত ভাতৰ থালিখন অকণমান দেখুৱাই দিলোঁ অকণমান মানে মাখি চাখি আহি গৈছে এতিয়া বেছি বক বক নকৰোঁ এতিয়া ভাত খাবলৈ লৈছোঁ আৰু আপোনালোকে কমেণ্ট কৰিব মোৰ ভাতৰ থালিখন কেনেকুৱা লাগিলে বিভিন্ন ধৰণৰ ব্যঞ্জন লৈছোঁ চাওক ভাতৰ থালিখন কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰিব আৰু আচাৰ বনোৱা পদ্ধতিটো অকণমান অকণমান দেখুৱালোঁ সেয়াও কমেণ্ট কৰিব কেনেকুৱা পালে আপোনালোকেও বনাই খাব
এইফালে আকৌ খাজা বনাই আছে হোটেলত, মানে হোটেলতে আছো দেখি দেখুৱাই দিছোঁ আৰু। এয়া চাওক খাজা কেনেধৰণে বেলিছে, কেনেধৰণে বনাইছে আপোনালোকে চাওক। আৰু শেষত সঁচাকৈ কমেণ্ট কৰিব আৰু সহায় কৰিব বুলি আশা ৰাখিছোঁ, যথেষ্ট সহায় পাইছোঁ। সেয়েহে মই সদায় ভিডিঅ' বনাবলৈ সাহস পাইছোঁ, সদায় আপোনালোকক নতুন নতুন কিবা দেখুৱাই আছোঁ। আজিলৈ আহিছোঁ, সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ।